সানিলে নিয়ে গেছি অনিল নগৰ নবীন নগৰ ৰাজঘৰত বানপানী গোটেই অসম ডুবি আছে জীৱন পানী গাইছ মানে ভিডিঅ'টো প্ৰথমৰ পৰা চাব লাগিলে মানে এই পৰা নহয় গাইছ প্ৰথমৰ পৰা ভিডিঅ'টো চাম বলক নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অইন এটা ভিডিঅ'লৈ আপোনালোকে চাইছে আপোনালোকৰ মন পচন্দৰ ইউটিউব চেনেল পাগলামি ব্ৰ মানে গাইছ হৈছে কি যিহেতু সকলো বানপানী আমাৰ ইয়াতে বানপানী হৈছে কাৰণ আমাৰ ঘৰত নাই আমাৰ পৰা অলপ দূৰ মানে 500 মিটাৰমান দূৰত হৈছে কাৰণ আমাৰ ঘৰত বানপানী নহয় মানে আমাৰ ঘৰটো হ'ল ৰাস্তা আমাৰ গাঁওখনত বানপানী হৈছে আমাৰ ঘৰটো মেইন হাইৱে ৰাস্তা মানে মেইন হাইৱে ৰাস্তা কাষত না উঠা নৰে সেইকাৰণে বানপানী এই গাইছ এইভাগে পানী নাই কিন্তু আমি যোগ দি আহিছোঁ তাতে আছে বম বানপানী মানে বেলেগ বানপানী আৰু এই বানপানীটোত মানে মানুহ মৰবা লগা বানপানী হয় নাই আমাৰ ইভাগে এই মাছ মাৰিব লগা বানপানী মানে তো চাই থাকক ভিডিঅ'টো বলক গাইছ চাই থাকক যোগ এই 4-5 দিনমান ধৰি মই মানে টিউ চিউ যাই আছোঁ মানে জিকি আছোঁ মানে এই সৰু চাটা কটা লওঁ মিনি চাটা কটা জিকি দেখো কালি এটা আনি দিলোঁ মই উদ্ধাৰকাৰী দল এইটো গাইছ মই দেখাই আছোঁ কেনে দেখাই দিব আমাৰ তো গাইছ এই দেখছেনে চাটাটো একবাৰ দেখে দিয়ক হয় চাওক বেছ পাহাৰ আনিছে মানে কি জানে সৰু চাটাগিলাখান কিনি থাকাত চিকিন ডাঙৰ চাটা কিনি দিছোঁ মাছ পোচাক চাৰ এই ডাঙৰ চাটা কটা দি কটি ভাবিছোঁ এই বানপানীটো হৈছে কিন্তু গাইছ মাছ তাই কয় এই দেখছেনে গাইছিগিলাখান এটা মাছ তাই আমাৰ খাব মন নাযায় নেকি সকলোৱে মাছ মাৰি সকলোৱে ষ্টেটাছ দিয়ে আমাৰ এতিয়া মাছ নাই কুইচা মাৰি সেই কৰি ষ্টেটাছ দিয়ে মাছ মাৰি আমাৰ কি আমাৰ খাব মন নাই আমি মানুহ নহয় কিনি খাম বাপে বুলিছ হাই কেলা জীৱনটো কুত্তা আনিছে দেই কিন্তু তাতে জাল পাতছে নাকি যাব পাৰি এই গৈছে সেই হেৰিখন মান যা খাবাই জাল পাতছে ওচৰে পাজৰে মানুহ নাই কিন্তু হা হাফপেণ্টত পকেটত হ'ব গাইছ চাওঁ না চাবি নেকি যাব পাৰি খেৰে নেকি ৰবাই হা এই নালগে দে গাইছ চুৰ বোলে বদনাম দিব হা কিয় ভয় লাগে তোৰ ফুল কমিলে আহি চানিলনি হৈছে সি জোকক ভয় কৰে সি গাঁৱত ডেকা হৈ চানিলনিহে গাইছি হাতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিলা দেখাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি অনুমান যাত্ৰা জেনাকি আঁকি যাবে মনে কৰা অভিমান এইজন ল'ৰাই মেট্ৰিক দিছে পাৰি পাছ কৰিছে আমাৰ কৈছ এই ভাল লাগছে আমাৰ কিন্তু এটা মিঠাই খুৱাব লাগিছে মিঠাই নোখোৱা এটা চেনীৰ দানাটো খুৱাওক লাজ নাই কিয় ক'ব নেকি বাবু অভদ্ৰ চলি দেই কিন্তু তই বাবু কাটি পাগলাতে ভাই দিম দিয়ক বানপানী পালোঁ চাওকচোন এই চাচোন অভদ্ৰ চলি বানপানী খেলা খেলাই আছে আৰু লাজ নালাগে নীলেশ্বৰ এনে যাব পাৰিম না বানপানী এইখন অসম হয় এই চব হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে হৈছে নেকি বাবু নকওঁ দেই হেচোন গাইছ পাৰি ফাৰি যাওঁ নেকি দেখা নাই বাকী ৰিলি দিবা ভিয়ে মাকাৰ কাবাই যদি পইচা আছে গাইছ পাগলা আহিছে দেই কিন্তু যা কুত্তা তুই যা কিনো বাবু তোৰ কি চলি জছ 180 টকা চেণ্ডেল সেই কৰিব নালা ছিঙি যাব আমি যাই আছোঁ চাচোন কক লাগি এই আঁঠুক লাগি পানী খাই যাওঁ নেকি দেখছি না গাইছে এই ঘৰ এনে আমি হাঁহিয়ে আছোঁ এইগিলা ঘৰ চৰ দেখছি না গাইছে মানুহ চানুহ লেট্ৰিন টিঙক লৈ পানী উঠছি
বয়াও লাগে কি কৰিম উপায় নাই নহয় প্ৰকৃতিৰ নিয়তি গাইছ পানী এই পানী আছো লৈ গৈছে একদম মেইন মানুহ গাইছে এৰে এইটো গৰু দেখছে না গৰু হেৰাই গৈছে এইটো কেমেৰা জুম কৰি দিছোঁ গাইছ চাওক মানে বৰ্তমান অসমৰ সমস্যা মানে বানপানীৰ সমস্যাটো এই হিমন্তৰ কাৰণে হৈছে নৰুতে ক'ব গাইছে এই চাচোন গাইছ অসমৰ সমস্যা পাৰি হাত চাওকচোন গাইছ হাত চাওক খোৱা নেকি গাইছ আৰ ঘৰটো কাষতে মানে আহোঁ বানপানীটো ডুব যাই আছে কিবা খোৱা নেকি তাৰ ঘৰত এনে চাহ পিঠা চাহ এটা খাব পাৰে গমছে না বানপানী মাছ চাইকেলৰ চিটক লৈ পানী উঠছি এই চিটক লৈ পানী উঠছি বাবু আনছিলি ক'ত সেইখন ভাত পা আনছিল এই পানীত কি বোলে চাইকেল গাইছ ভাত পা আনছি পানী গাছ কুত্তাৰ দৰে পানী বাচছি দেই কিন্তু আৰু পানী বাঢ়া আকাংক্ষা আছে নেকি বাবু মানে তোহাৰ গাঁও যিহেতু পানী হ'ব নেকি আৰু ইয়াৰ পিছত আৰু বাঢ়ব তোৰনো ক'ত থাকবি আহোঁ টিঙৰ ওপৰত থাকব এনে বাবু তোহাতত চৰকাৰৰ পৰা ৰিলিফ চিলিফ বেছি না নাই হা এনে চৰকাৰৰ পৰা বৰ্তমান কোনো সাহায্য হোৱা নাই এনে ঘৰত থকা অৱস্থা নাই একদিন পাঁচশ মানে ক'ত আছে চাঙত এই চাঙৰ ওপৰত আছে গাইছ চাওকচোন পানীৰ প্ৰবলতা কিমান এইটো হ'ল নদী এইটো হ'ল ৰাস্তা এইটো মেইন হাইৱে ৰাস্তা গাইছ দেখছি না গাইছ মানে চলি জোচ কান্ধত চাইকেলৰ মানে পানী চাবই চাচোন চা চেণ্ডেল কাণত লৈছে চাইকেল লৈছে ঘাৰত তথাপিতো চাবা আহিবই পানীৰ মাজত বাহ কুত্তা সেইটো চাইকেল ঘৰত যা চাইকেল খুৰা মাছ চলছি না নাই মাছ চলছি না নাই মাছ নাই গাইজ যিমানে আগবাঢ়ি আছো সিমানে গাইজ পানী বাঢ়ি যাইছে কিবাকে মোৰ গাইজ মই এই কক লৈ গৈছি কাকলক লৈ পানী আহিছে চেচ দিয়াৰ যিমানে যাইছো সিমানে পানী বাঢ়ি যাইছে এখন অসমে নাই এখন পাকিস্তানে মই ধৰিব পৰা নাই কিন্তু বাংলাদেশ এখন হৈছে এখন চাওকচোন গাইজ ট্ৰেক্টৰ চলাইছে দীপ কৈছো এই গাইছ নিবা পৰা নাই বাবু ট্ৰেক্টৰখন কিয় লৈছা তই হা এই গাইছ দেখছি না এই পানী বোলে আজি বোলে গাইছ পানীও কমছি এই দেখছি না এই ঘৰৰ এই চিন দেখছি না আপোনালোকে এই চিন ঘৰৰ চাই তাকলে পানী উঠিছিল বোলে দুখ লাগে এই দেখছি না এই পানী ৱাটাৰ চাপ্লাইৰ ওপৰত পানী আছে পাগলা আনিছে দেই গাইছ বতৰটো এই গাইছ ইবাগে বানপানী হৈছে ই আপি চাবা আহিছে বোলে চাওঁ মুখখন দিবি যদি সেইখন গাড়ী কটি মুখখন উঠি গাইছে আপি চাই বানপানী হৈছে মানে মৰবা আহিছে আপি পুতবা আহিছে গোটাই কাৰণ যেনে বেয়া আপি পুতই ৰামচন্দ্ৰ আছে সুযোগৰ পত্ৰ সি গোটেই গাইছে এইটো চৰা মাছ লাগছে নেকি এই চৰা মাছ চাছ নাই নেকি মাছ চাছ নাই গাইছে এই মাছ চাছ নাই থাক চেণ্ডেলযোৰ আৰু ল'ব লাগিব উপায় নাই এইটো চৰা চেণ্ডেল যোগ আহিছে উপায় নাই নহয় চেণ্ডেল চাওকচোন গাইছ মানে যিমানে মানে বেছি যাইছোঁ সিমানে মানে পানীটো বেছি হৈ আছে ভাহি যাম নেকি এই চলি এটা চাচোন এই নাং ভাহি যাব এই গোটা ভাহি যাবি বাবু
তখন বানপানী হৈছে তাৰ ফূৰ্তি লাগছি পাবি ৰে বুজা ফূৰ্তি লাগছি যেতিয়া মূৰৰ ওপৰেদি পানী যাব তেতিয়া কি কৰবি আৰু দেখোন তাৰ ফূৰ্তি গম পাবি ৰ টিঙৰ ওপৰেদি পানী গেলি পানী চক না বাবু এটা ফটোৰ কাৰণে গাইছ কিমান কষ্ট গাইছ এই মাছ মাৰিছে মাছটো বাবু দেখা দেচোন মাছটো দেখা দে মাছটো দেখা দে জালখন দেখা দি চাওঁ দ আছে গাইছ দে তো গাইছ যদি ভিডিঅ'টো ভাল লাগছে মানে ভিডিঅ'টো কিবা এটা বনাব খুজিছিলোঁ বেছি বনাব নোৱাৰি তাতে মানে যিহেতু পানী হৈছে গাইছ ভাল লাগে নিজৰে তো যিখিনি বনাইছোঁ তো চাব আপোনালোকে যদি চেনেলটো ভাল লাগে লাইক কৰিব কমেণ্ট কৰি শ্বেয়াৰ কৰিব চেনেল পাৰে ছাবস্ক্ৰাইব কৰি দিব তো অলপ কম ভিডিঅ'টো আজিলৈ বাই বাই